Hello friends, Kiris Blog channel apnaloke sokoluke welcome janaiso. Last video apnaloke dekhalue ki Deha'r eto obostha hoise. Ama Deha'r loi goilo moi medical leke x-ray korabole karone. Sao ghoror frontot ekdom gai rakha thoise. Gai ulai jabo no aro emergency case oto problem hobo. Ebor karone mor matha to beya. Ekan decision ta loisu fine loan boli etar pa. Jehetu gorom porise ekane gari khone ke ulai labisu aro. Aro bhal paisena ekoman. I No? I have one course yet fully able. I don't have to know. No, I put in why. Kissy, let us say, borrow the bindi letter, the whole heart to pull it in. Anyway, I'm lazy. So, Kune, Ohakale, Dunake, extra coil. Aroitiam or Goila Fortke, Masodana Labula, Sazana Hekolbiko said, I can a Masodana Labo Goilo. জনা সিভিল হস্পিটেলর কিছলে সিডুলটো যাতে ঠিক করে দেন আর মানুহে যাতে প্রবলেম না পাই যান তো এনিওয়ে এটা গই থাকো দেহাক মেডিকেল পা লয় আহি ডাইরেক্ট ফিট লয় আহিছিল মাছৰ কাৰণে হৰি ফিটু কিনিব লাগি আহিছে মাছৰ ফিটু কিনিব দুটা দা খৰচা মোৰ কিমান পোট কষ্ট হ'ব তাৰ পিছতে মাছে খৰলি চিনা দানা নেখাই বলে তে কাৰণে অলপ খৰচাটো কম হৈ যাব তো এ এবে গানলু 2 mm প্ৰভাইড কৰি আছে এতিয়া মামা ঘৰ দি থয় তাৰ পিছত ঘৰলৈ যামগে আৰু আৰু দেহাৰ ৰিজাল্ট দিব বুলি কৈ আছে আজি 4th সেমিষ্টাৰ সাউ কি হয় আপোনাক জনাম বাৰু মাছৰ ফিটটো মামাটাত থয় এতিয়া মাছ দানা দিবলৈ কাৰণে আহিলো এপাক তো আপোনালোকক দেখাব বিচাৰিছো আজি অকমান মাছ আছে নাই এগৰা মাছ সব মুৱা মাছ বুলি কয় আইয়া আইয়া কোন ডাঙৰ হৈছে বাৰু এই টাইম লাগিব দুবছৰমান থোৱাৰ পাছতহে আপোনালোকৰ অকমান প্ৰফিট হয় মানে এবছৰত বেছি ডাঙৰ নহয়তো এপোৱা আধা কেজিত কি বেছি বনাওঁ আপোনালোকে ভালকৈ 2-3 kg হোৱাৰ পাছত বেছিলে মানে আপোনালোকৰ লাভ হৈ গিয়া আৰু এটা মাছত আপোনাৰ লাইক 1000 মান পালে মানে লাভ হয় যথেষ্ট ডাঙৰ হৈছে কি আগতকৈ বাৰু পুনা আছিল আগতে আৰু কেইটামান ডাঙৰ ডাঙৰো আছে লাইক আধা পোৱামান হ'বগৈ আৰু খেতিও কৰিব লাগিব আপোনালোকৰ সবৰে হৈ গ'লে আৰু খেতি আমাৰ ষ্টাৰ্টে হোৱা নাই আমাৰ লাষ্টতে হ'ব আৰু গাঁৱৰ পৰা আহিয়ে ফাৰ্মলৈ সোমাই ধুনীয়া চফা চফা কৰিলোঁ আৰু গাহৰি দানা নিজে বনাবলগীয়া হ'লোঁ আজি মানে ভাত বনালোঁ গাহৰিৰ কাৰণে আৰু দেহাক মেডিকেল লৈ যাওঁতে হট নুডলছ আনিছিলোঁ হট নুডলছকে খাব মন গ'ল অকণমান ভোকো লাগি আছিলে তো এয়া বনাই দিলোঁ ধুনীয়াকৈ 2 plate আৰু হট নুডলছ আনিছোঁ বুলি দেহাই গাখীৰ ৰেডি কৰি ধৰিছে কেনে খাবা মইতো খোৱা নিদিওঁ এতিয়া নিজে খোৱা আৰু কংগ্ৰেচুলেচন আজিকালি বোৱাৰী চিৰিয়েল চাই কিন্তু মোৰ জনে কি কি চাই জানে নাই এইটো চাওক চটা ভীম চাই আছে মানে একদম দিনৰ টিংটো চাই আছে মোৰ ক্ষেত্ৰত মানে বেলেগৰ ক্ষেত্ৰত কি হয় নাজানো আৰু বেয়াকে মিন কৰি কোৱা নাই আৰু মোৰ চিৰিয়েলৰ কাহিনীতকে মানে কাৰ্টুনৰ ডাইলগ কেইটা শুনি বেছি ভাল লাগে চিৰিয়েলত কি বস্তু দিয়ে মোৰ মানে বুজিলে পাওঁ মানে একদম ঘৰ সংসাৰ ভাঙি পেলাব এনে এনেকুৱা বস্তু মানে বনাই যোনটো ইম্পচিবল বস্তুকেইটা মানে সদায় কাজিয়া হয় নেকি বাৰু মায়ে চাই থাকে একদম মানে মাৰ মাৰ আৰু মাৰ বুলি কৈ থাকে সঁচাকে কিবা হয় নেকি বোলে মানে একদম চিৰিয়েল যোনে চাই ন সঁচাকে কৈছো নাই আপোনালোকে ঘৰ সংসাৰ নিজৰ হাজবেণ্ডক ডাউট কৰিবগে তো বেচাৰ নচোৱাই ভাল আৰু ঘৰ সংসাৰ বচাওক চিৰিয়েল চাই ধ্বংস নকৰক আজিৰ কাৰণে গুড নাইট অহা কাইলে মৰ্ণিং আকৌ লগ পামগে গুড মৰ্ণিং গাইজ ৰাতিপুৱা উঠা হ'ল আৰু অকণমান কামত লাগি যাওঁ বুলি ভাবিছোঁ তো সেইদিনাখন বৰষুণ দিছিলে তো বাঁহৰ মানে পাতকেইটা পৰি পৰি মানে ড্ৰেইনটো ব্লক কৰি দিছিলে ড্ৰেইনটো চফা কৰিবলৈ আছো পুৰা চুকল সি তালৈকে
পুরো লেতরা হয়ে আছে আর মানে ব্লক হয়ে থাকে আর লগতে এটা ধূপকাঠি লগাই লৈছো মহ সেটা ধূপকাঠি হয় আর কি হয় বহুত বহুত মহ আছে তো এখানে মহর মহর বাঁচিবল কারণে এটা লই ফুড়ি মানে সফা করব লাগবে এটা মানে সফা করল তারপর আপনার গাহরি পালি কি দিছে আপনার দেখাম গোটে হাতত মহ কামড়ছে কি হব রাতিপা রাতিপা পুরা কামড়লে দেই বেশি লই ফুড়ি সফা করব লাগে আক এইটা কইলাম তারপর আপনার গাহরি পালি দিয়ে আপনার দেখাম লাস্ট ভিডিও কইছিল কি পালি দিছে বলে তো আপনার দেখাব বিচারিছো তো এই ঘর তো দুদিন মানলে সফা করব নয় কারণ পালি হয়ে আছে অকান ডর হওয়ার পিছনে পালিকিটা নেক্সট রুমত শিফট করি সফা করব লাগবে তো অল্প ইউনিক ইউনিক টাইপের এবার পালি দিছে এই চাক দুটা তিনটা চারিটা পাঁচটা ছটা সাতটা আটটা নটা দশটা দিছিল এটা বহুত সরকে পালি দিছিল বহুত বসাব চেষ্টা করলো বসাব নয়ালো প্রে করে দিব যাতে ভালকে বাঁচি থাকে যেন আর বেলেগর পালি আর আমার পালি চাওতে অকমান পার্থক্য হয় কেলে কি বেলেগর মানে ইমান ডাঙর হওয়া নাই যে দেখি পাও ইটর কিন্তু দুমাহ পার হয়ে গেল কিন্তু আমার তো এমাহ দশ দিনে বারো দিন হয়েছে ন আজি বারো এমাহ বারো দিন হয়েছে এমাহ বারো দিনত অলমোস্ট ভাত খাইছে আর আর লগত গ্রোথটো ভাল হয়ে আছে ভগবানৰ কৃপাত আৰু আপোনালোকৰ আশীৰ্বাদত বগা এটা ৰগা ৰজা নহয় ৰাণী ফিমেল হয় তো সেইদিনাখন এটা বজালৈ জাগিলো পোৱালি দিওঁতে কাৰণ ৰাতিয়ে আমাৰ পোৱালি পোৱালি দিয়ে মানে হেল্ল' ক এতিয়া চফা তফা কৰি তাৰপিছত মেডিকেল লৈ দিম আৰু গোটেই কাম কাজ কৰি এতিয়া ওলাই যাবলৈ আছো মই আৰু দেহা আৰু বেছি মেজৰ ইঞ্জুৰি নহওক তাকে জানি থকাটো ভাল আর এটা গইল এক্সরে করা হল আর রিপোর্ট আজি নিদিব বলে সোমবারে দিব আর কোয়া মতে তো একু হওয়া নাই জাস্ট অকমান সোয়েলিং হয়েছে আর এটা ঘরলে গইল গয়ে ভোক লাগিছে আর আজি অকমান গাহরি মাংসকে লৈ যাওঁ বুলি ভাবিছো ঘরলে যা চাই পালো আর বজা চজা করলো মাংসটা এটা বইল করলো মা আর ভন্টির কারণেও বনায় থাকে দিব লাগিব কারণ ভোক লাগিব পারে হয় নাই তারপর আমারও ভোক লাগিছে আর এটা সময় হয়েছে 11:30 ডাল বনাম মাংসটো ডিপ ফ্রাইড কৰি দিম আৰু তাৰপিছত ভাতটো বনাই দিম বাছ ইমানে আৰু আৰু এইটোৱে আৰু আজিৰ ভিডিঅ' চাই ভাল পাইছে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু নেহালে তাইৰ এক্টিং আজিকালি মোৰ এনেকুৱা হজন দুদিন ধৰি মোৰ তাই মই ঝেলি আছো বুলি ক'লে মোৰ হ'ব একো ঝেলিব লাগিব গোটেই সাৰা জীৱন ঝেলিব লাগিব তো ইমানে আৰু আজিৰ ভিডিঅ' বাই বাই টেক কেয়াৰ